গানৰ অডিশ্যন দিবলৈ আজি ৰাতিপুৱাই ডিব্ৰুগড়লৈ বুলি ওলাইছোঁ। চিপচিপিয়া বৰষুণৰ মাজতে এটা ধুনীয়া জুবিনদাৰ গান লগাই আমি ডিব্ৰুগড়লৈ বুলি ৰাওনা হ'লোঁ। এয়া হৈছে ডিব্ৰুগড়ৰ পৰা তিনিচুকীয়ালৈ যোৱা 37 নং ৰাষ্ট্ৰীয় ঘাইপথ। চাওকচোন কিমান ধুনীয়া ধুনীয়া গাইছা, তোমাক মই শুভেচ্ছা জনাইছোঁ। আচলতে জুবিন গাৰ্গক গানে কি আনে অডিশ্যন হৈ থকা তাতেই আমি আহিছিলোঁ আচলতে অডিশ্যন দিবলৈ বুলি। অডিশ্যন মই নহয়, সৌৰভহে দিব। যিহেতু আমি অকণমান সোনকালে পালোহি, সেইকাৰণে অডিশ্যন হোৱাই নাছিলে, অলপ দেৰি ৰখিব লাগিব বুলি ক'লে। আৰু এইজনে হৈছে কেণ্ডিডেটজন, দেখিছেই নহয় কাগজ পত্ৰ উলিয়াই লৈছে। সৌৰভে গানটো গাবলৈ ৰেডি? কি গান গাবি আজি অডিশ্যনত? গান গাবলৈ ৰেডি আৰু শুভেচ্ছা জনাইছোঁ দেই। আৰু ইয়াতে অডিশ্যন দিবলৈ আহিছে ডিব্ৰুগড় জিলাৰ দূৰ দূৰণিৰ পৰা কেণ্ডিডেট। আৰু শেষত একেবাৰে সৌৰভে গান গাবলৈ গ'ল, মানে অডিশ্যন দিবলৈ গ'ল, বহুতে দি গ'ল, মই ভিডিঅ' নকৰিলোঁ। আৰু শেষত যেতিয়া ভিডিঅ' কৰি আছিলোঁ পিছতে গম পাইছোঁ যে ইয়াত ভিডিঅ' কৰা মনা আছিলে বুলি। অডিশ্যন দি অহা পিছত ই পেটত লাগি থকা কাগজখন এৰুৱাই দিবলৈ বিচাৰিছিল, কিন্তু মই মনা কৰিলোঁ, মানে ঘৰত গৈ দেখাব লাগিব নহয়। আৰু তাৰ পৰা ওলাই আমি বাহিৰতে ডাইৰেক্ট পোলাও খাই ললোঁ, একদম পুৰা ভোক লাগি আছিলে। খাই লোৱাৰ পিছতে আমি ৰাওনা হ'লোঁ ঘৰলৈ বুলি। ঘৰলৈ গৈ থাকোঁতে ৰাস্তাতে ৰৈ আমি ভাবিলোঁ অকণমান DTP ডাইৰেক্টত সোমাই যাওঁ বুলি। আৰু সেইকাৰণে আমি ৰৈ অকণমান ইয়াতে আইচক্ৰীম খাবলৈ সোমালোঁ। আৰু ইয়াতে আমি কুকুৰ দুটা পালোঁ আৰু আমাৰ লগ এৰি দিয়া নাছিলে। আমি য'লৈ গৈছোঁ তালৈ গৈছে, আমি যিহেতু ঘৰলৈ যাবলৈ লৈ আছোঁ আমাৰ পাছে পাছে আহি আছে তেওঁলোকে। সেইকাৰণে মানে তাহাঁতক আইচক্ৰীম খাবলৈ দিছোঁ, আইচক্ৰীমো নাখায়। বগা আৰু কুকুৰকেইটাই আমাক লগ এৰিয়ে নিদিছিলে, আমি ঘৰলৈ যাবলৈ ওলাইছোঁ কিন্তু আমাৰ পাছে পাছে গৈ আছিলে। সেইকাৰণে আমি অকণমান জোৰ কৰি থাক দে বুলি কৈ থৈ গৈছোঁ। তেনেকৈ আজি দিনটো পাৰ কৰিলোঁ আৰু আমি অডিশ্যন দি মেলি ঘৰলৈ বুলি ৰাওনা হ'লোঁ। আহি মই দোকানতে সোমালোঁ বাহিৰে বাহিৰে। আৰু আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ, নতুন এটা ভিডিঅ'ত লগ পাম। যদি নতুনকৈ দেখিছে ফ'ল' কৰি ল'বলৈ নাপাহৰিব। ধন্যবাদ, বাই বাই।